আজি ৰাষ্ট্ৰীয় চিকিৎসক দিৱস। তাৰ লগতে সংগতি ৰাখি লামডিঙত ৰাষ্ট্ৰীয় চিকিৎসক দিৱস পালন কৰা হয়। লামডিং বিধানপল্লীৰ ৰিপাব্লিক ডে এণ্ড ইণ্ডিপেণ্ডেণ্ট ডে চেলিব্ৰেশ্যন কমিটিৰ উদ্যোগত ৰাষ্ট্ৰীয় চিকিৎসক দিৱস পালন কৰে। সংকটকালত চিকিৎসা সেৱা আগবঢ়াই অহা প্ৰতিগৰাকী চিকিৎসকক চেলুট জনাই লগতে এই দিৱস উপলক্ষে ভিন্ন জনাই ভগৱান স্বৰূপ চিকিৎসকসকলক শুভেচ্ছা জ্ঞাপন কৰে। চিকিৎসক দিৱস আৰু তাৰ লগত সংগতি ৰাখি লামডিঙত ৰাষ্ট্ৰীয় চিকিৎসক দিৱস পালন কৰা হৈছে। লামডিং বিধানপল্লী ৰিপাব্লিক ডে এণ্ড ইণ্ডিপেণ্ডেণ্ট ডে চেলিব্ৰেশ্যন কমিটিৰ উদ্যোগত ৰাষ্ট্ৰীয় চিকিৎসক দিৱস পালন কৰা হয়। সংকটকালত চিকিৎসক সেৱা আগবঢ়াই অহা প্ৰতিগৰাকী চিকিৎসকক চেলুট জনাই আৰু এই দিৱস উপলক্ষে ভিন্নজনে ভগৱান স্বৰূপ চিকিৎসকসকলক শুভেচ্ছা জ্ঞাপন কৰে। ডক্টৰ্ছ ডে সকলোৱে জানে, 1 জুলাই তাৰিখে ডক্টৰ বিধান চন্দ্ৰ ঝাৰ জন্মদিন এবং মৃত্যুদিন। কিন্তু আমি ভাবোঁ যে ডক্টৰ্ছ ডে চেলিব্ৰেশ্যনকে সবচেয়ে ডাঙৰ কথাটো হ'লকে এখন আমি সুস্থ সমাজ গঢ়ি তোলা। আৰু সুস্থ সমাজ আমি কেনেকৈ গঢ়ি তুলিব পাৰোঁ? সমাজত আজি দেখা যায় মেক্সিমাম পেচেণ্ট ডায়েবেটিছ, হাইপাৰ টেনশ্যন বা বিভিন্ন ধৰণৰ দুৰাৰোগ্য ৰোগত আক্ৰান্ত। আজি ডক্টৰ্ছ ডে উপলক্ষে, ডক্টৰ বিধান চন্দ্ৰ ৰায় জন্মদিন উপলক্ষে আমি গোটেই রাইজর সুস্বাস্থ্য কামনা করেছি, সমাজও সুস্বাস্থ্য কামনা করেছি। আমরা দুঃখিত, আমার দেশ সুস্থ হোক, কিছুক্ষণের জন্য আমরা সুস্থ হোক, সমাজের শান্তি বিওপি।